স্বাগতম জানাইছো। আমি ডিব্ৰুগড়লে গৈ আছো আমাৰ আইতাৰ ঘৰলে। তো আপোনালোকেও চাই থাকক, এনেকুৱালৈকে দেখাই থাকিম। গাইজ, এতিয়া আমি গৈ আছো। গাইজ, এতিয়া আমি খনিকৰ পাৰ্ক আৰু জগন্নাথ মন্দিৰ পাইছোঁ। এইখন খনিকৰ পাৰ্ক। আৰু এইফালে জগন্নাথ মন্দিৰ। বহুত দিনৰ মূৰত লগ পাইছোঁ ৰমি আৰু জিমি। বহুত ভাল লাগিছে, ইহঁতৰ লগত খেলিছোঁ, মই সিহঁতিও খেলিছে। চাৰিটা ঘৰৰ পৰা আমি ঘূৰি আহি ডিব্ৰুগড় ব্লছম এক্সটিকালৈ আহিলোঁ। বহুত ধুনীয়া ধুনীয়া ফুল আছে তাত, আৰু বহুত চুইংছো আছে। যোন যোন নাই হওক প্লিজ আহিব, বহুত ধুনীয়া জেগা। গাইছিলোঁ এতিয়া সেই জুলনাখনত। ইয়াত চাৰিটা চুট পুখুৰী আছে। ইয়াত ঢেৰ জুলনা আছে। মই আকৌ এখন জুলনাত উঠিলোঁ।
যে ধুনীয়াকে এখন হ্যাঙ্গিং ব্রিজ বনাই দিছিলে, মই উঠিছিলো কিন্তু অকমানে গলো। গাইজ, এতিয়া মই অকমান ট্রেম্পলিনত জঁপিয়াই আছো। ব্লসমৰ পৰা আহি পিনে ঘৰলৈ গৈ আছোঁ। আজি ভিডিঅ'টো ইমানেই সামৰণি মাৰোঁ। যদি ভাল লাগে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight.